অস্বাভাৱিক ৰূপত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, যাৰ ফলত এতিয়া প্ৰভাৱ পৰিছে নদী পৰ্যটনত। আৰু দেখুৱাইছোঁ এয়া শিলঘাটৰ নদী ঘাটৰ দৃশ্য, য'ত এইদৰে ব্ৰহ্মপুত্ৰৰ পানী শুকাই গৈছে, যাৰ ফলত যিসমূহ জাহাজ পৰ্যটনৰ যিসমূহ জাহাজ, যিসকলে যি জাহাজে পৰ্যটক কঢ়িয়াই আনে শিলঘাটলৈ, দেশী বিদেশী পৰ্যটক এই জাহাজেৰে আহে, কিন্তু সেই জাহাজ ঘাটত ক্ৰমান্বয়ে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ, যাৰ ফলত কাষলৈ চাপাব পৰা নাই জাহাজসমূহ, আঁতৰতে ৰখাবলগীয়া হৈছে জাহাজসমূহ। তাৰপিছত এইদৰে বাঁহৰ দলঙেৰে পৰ্যটক নামি আহিবলগীয়া হৈছে পাৰলৈ। আৰু বিগত কিছুদিনে জলস্তৰ ক্ৰমান্বয়ে হ্ৰাস পাইছে, আৰু যি পৰ্যটন ক্ষেত্ৰত ব্যাপক প্ৰভাৱ পৰিছে, আৰু যি নদী ঘাটত পানী লাহে লাহে কমি আহিছে, আৰু যিহেতু এই ক্ষেত্ৰত জাহাজসমূহ অহাৰ ক্ষেত্ৰত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে। ইয়াত স্থানীয় লোক আছে বা পৰ্যটন ক্ষেত্ৰত জড়িত লোক আছে, কি হৈছে নদীত জলস্তৰ কেনেকুৱা হৈছে? জলস্তৰ বহুত কম, যিহেতু সেই তাৰ কাৰণেই আপোনাৰ জাহাজ মানে প্লেটফৰ্মলৈ চপোৱাত বহুত দিগদাৰ হৈছে। আপোনালোকে দেখিছেই ছাইডবিলাক গোটেই খহি গৈছে, ব্ৰহ্মপুত্ৰৰ কিনাৰবিলাক। যিহেতু আপোনাৰ ইয়াতে গৰাখহনীয়া যথেষ্ট পৰিমাণে হয় প্ৰত্যেক বছৰে গৰাখহনীয়াৰ কাৰণে, এই গৰা খহি পেলাই মাটিখিনি গৈ পেলাই এই পাৰবিলাক চব বাম হৈ গৈছে। এতিয়া বাম হৈ যোৱাৰ ফলত জাহাজখন ছাইডলৈ চপাওঁতে যথেষ্ট সময় আমাৰ যায়, অসুবিধা হৈছে। আৰু দেখিছে গোটেই পাৰটোৱে খহি গৈছে, আৰু এইটো বনাব লাগে সোনকালে। মাটি খান্দি থকা অভিযোগ উঠিছে, হয় এইটো বিৰাট চৰ্চিত বিষয় হৈ পৰিছে, কিয়নো ইয়াৰ স্থানীয় বহুকেইজন লোকেই ইয়াৰ পৰা ট্ৰেক্টৰ দি মাটি মানে চাপ্লাই দি আছে, যাৰ ফলত ধৰি লওক খান্দি দিয়া জেগাখিনি বাৰিষা হয়তো সেইখিনি পুৰা সহায় নিব হৈ আছে। তাতে আপোনাৰ হয় খন্দা জেগাবিলাকৰ পৰা আপোনালোকে চালে দেখিব, এতিয়া এইবিলাক খন্দা জেগা, তাৰ পৰা এইবিলাক লোৰ হৈ গৈছে। এতিয়া পানী আহি ইয়াৰ পৰাই খহি পেলাই গোটেইখিনি এই পাৰটো অহা বছৰ হয়তো নাথাকিবও পাৰে। নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ মই ঘাটৰ দৃশ্য, আৰু ইয়াত প্ৰতি বছৰে গৰাখহনীয়া হৈ আছে। নদী ঘাট নিচিন্ন হোৱাৰ পথত যি গড়কাপ্তানি পথ আছে, পথৰ কাষ চাপিছে এই নদী, কিন্তু তাৰপিছতো একাংশ দুষ্কৃতিকাৰীয়ে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে এই নদীৰ গৰাখহনীয়া এলেকাৰ পৰাই মাটি খান্দি নি বিক্ৰী কৰিছে, নিজৰ কামত লগাইছে। কিন্তু ইয়াৰ বিৰুদ্ধে কিন্তু প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। প্ৰশাসনে দেখিও যেন চকুমুদা কুলি ভাও ধৰিছে, বন বিভাগো নিমাত, আৰু যাৰ ফলত এইদৰে এই যি নদী ঘাট নদী ঘাটত ব্যাপক প্ৰভাৱ পৰিছে, যাৰ ফলত নদী ঘাট খহি গৈছে। আৰু যিসমূহ জাহাজ আহে বিদেশী পৰ্যটক লৈ, এই মুহূৰ্তত মই দেখুৱাই আছোঁ এখন জাহাজ, এইখন MV মহাবাহু, এই মুহূৰ্তত দেখুৱাই আছে বিদেশী পৰ্যটকৰ দল আহিছে আৰু ইয়াত অৱতৰণ কৰিছে, ইয়াত নামিছে, আৰু ইয়াৰ পৰাই কলিয়াব বিভিন্ন পৰ্যটন ক্ষেত্ৰত তেওঁলোকে চাব। কিন্তু এই জাহাজ ঘাটৰ এই অৱস্থাই কিন্তু পৰ্যটন ক্ষেত্ৰত ব্যাপক প্ৰভাৱ পেলাইছে, যিহেতু জাহাজসমূহ কাষলৈ চাপাব নোৱাৰে, এইদৰে বাঁহৰ দলঙৰে আনিবলগীয়া যি এক বিপদ সংকুল কথা, আৰু তাৰ মাজতে কিন্তু পৰ্যটন ক্ষেত্ৰ চলি আছে। কিন্তু এই ক্ষেত্ৰত প্ৰশাসনে যি ধৰণৰ ব্যৱস্থা ল'ব লাগে তেনে ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই, যাৰ ফলত এই যি পৰ্যটন ক্ষেত্ৰত কিন্তু কিছু প্ৰভাৱ পৰা দেখা গৈছে, যিহেতু ক্ৰমান্বয়ে জলস্তৰ হ্ৰাস পাইছে নদী, আৰু তাৰ লগতে যি গৰাখহনীয়া অঞ্চলৰ পৰাও একাংশই কিন্তু মাটি কাটি নিয়াৰ অভিযোগ উঠিছে এই নদী ঘাটত।